আজি এটা শুভ দিন, মানে শুভ মুহূৰ্ত আমাৰ বাবে। আজি আমাক শহুৰৰ ঘৰলৈ নিমন্ত্ৰণ কৰিছে দুয়োকে এটা বিশেষ কাৰণত। এটা সুন্দৰ ভিডিঅ', এটা সুন্দৰ মুহূৰ্তত এটা সুন্দৰ ভিডিঅ'লৈ মই বিজুৱে সকলোকে বিজু ব্লগলৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ, ভালে আছে? য়েছ, মজা। আমাৰো ভালেই খবৰ। আমাৰ ইয়াৰ মালিকনী ওলাই আছে, এয়া মজা। আমি কি কাৰণে যাম এতিয়া, তুমি কৈ দিয়া। ফ্ৰেণ্ডছ, আমি যাম আমাৰ মাজলৈ, মানে এওঁ আৰু মোৰ মাজলৈ। নতুন কিবা এটা বাৰ্তা আহিছে, সেই বাৰ্তাটোৰ বাবে নিয়ম সামাজিক নীতি। আজি পঞ্চম মাহ, আজি পঞ্চম মাহত ভৰি দিছে, মানে দুইদিন হৈছে। পঞ্চামৃত খাবৰ বাবে আমাৰ শহুৰৰ ঘৰৰ পৰা নিমন্ত্ৰণ আহিছে। আমি দুয়ো যাম, এটা সুন্দৰ ভিডিঅ' বনাম, আপোনালোকে উপভোগ কৰিব বিজু ব্লগত। আমি ইয়াৰ ষ্টাৰ্ট দিছোঁ, গাড়ীত উঠিছোঁ। শুভ কামত হেনো পুষ্প বৃষ্টি হ'লে ভাল বোলে। এতিয়া আমাৰ পুষ্প বৃষ্টি হৈছে, ভাল মানে এইটো আমি বৰষুণ, মানে এইটো আমি হেৰি বুলি কওঁ, ঘামুচি মৰা বৰষুণ বুলি কওঁ। এনেকুৱা বৰষুণ দিলে ভাল হেনো, কাৰণ কালিলৈকে যিটো গৰম আছিল, আজি অন্তত বতৰটো ঠাণ্ডা কৰি দিছে। নহ'ব মানে, এই ধুতি গামোচা এনেকৈ লগাই ল'ব লাগিব, এইটো ইয়াৰ পৰা দিছে, তেনেকৈ লগাই লৈছোঁ। এতিয়া ভিতৰত যাওঁ বহিম।
Yeah.
টেবুলত কিন্তু হোৱা নাছিল আকৌ এইবাৰে পাইছে একেবাৰে শেহতীয়া যে থেংকছ ফৰ ৱাচিং লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব